আজিও মনত পৰে এটা নিস্তব্ধ সময় আছিল ভাষাবোৰ স্তব্ধ হৈ গৈছিল দুগালেদি নিগৰি গৈছিল ভালপোৱা নামৰ অভিনয়ৰ নাটকখন দেখি আঁতৰি গৈছিল চৌপাশৰ পোহৰবোৰ আৰু লগে লগে অন্ধকাৰ হৈ গৈছিল জীৱনৰ খন্তেক সময় বহুদিনৰ মূৰত কথা পাতিছিলোঁ জীৱন ভাল বেয়া খবৰবোৰ কিন্তু মই ভবাৰ দৰে নাছিল তোমাৰ জীৱনৰ সময়বোৰ আছুতীয়াকৈ ৰাখি থোৱা সপোনবোৰ আজি চুৰমাৰ হৈ গ'ল তোমাৰ জীৱন নামৰ কবিতাটোৰ পৃষ্ঠাবোৰ দেখি আজিও মনত পৰে মোৰ সেই অতীতৰ সুমধুৰ বাৰ্তাবোৰ যিদিনা তোমাৰ নিজ মুখেই কৈছিলা মই তোমাক বৰ ভাল পাওঁ আৰু তোমাৰ কবিতাবোৰ নাজানিছিলোঁ তুমি যে ভাল পাওঁ বুলি কোৱা কথাষাৰ মিছা আছিল আৰু প্ৰতাৰণাদায়ক আছিল কিন্তু আজি হঠাৎ নিগৰি আহিল ভাল পোৱাৰ পুৰণি পৃষ্ঠাবোৰ দেখি কিয়নো আজিও মনত পৰে তোমাক